এইযোৰ চাও পেৰত গ্ৰীন কালাৰত কালাৰটো চাবো ধুনীয়া হয় কুটিটো কোৱালিটিটো একদম টপ কোৱালিটি হয় কাপোৰৰ কোৱালিটি আৰু গুণাৰ কোৱালিটিবোৰ খুবেই ধুনীয়া এইবিলাক চাও কুটিটো ডাঙৰ ডাঙৰ বুটা আছে গুণ সিলভাৰ গুণা আৰু গোল্ডেন গুণা লগতে মিনা ওয়ার্কও আছে মিনা ওয়ার্কও সাগে দেখিব পাৰিছে চিলিকি আছে একটা সাইড পাৰি কেটা ইয়াৰ ব্লাউজ পিসটো খুব পেই ধুনিয়া মেইনলি ব্লাউজ পিসটো কাপোৰ জোৰৰ বহুতই ধুনিয়া চাও সিলভাৰ গুণাৰ মিনা ওয়ার্ক আছে গোল্ডেনৰ মাজত এটা এটা কাম বিৰাতে ধুনিয়া ফিনিশিং হয় চাব কাপোৰ জোৰৰ মেখেলাখন দেখাইছো এটো মেখেলাখনৰ এটো তল ভাগটো হয় ওপৰলৈকে এনেকৈ ডাঙৰ ডাঙৰ বুটা আছে